Hello friends, আপোনালোকে চাই আছে Assamese Educator YouTube channel Global Institute of Healthcare Management GIHM ৰ তৰফৰ পৰা COVID-19 সাৰ্টিফিকেট আপোনাৰ নিজৰ নামেৰে কেনেকৈ উলিয়াব এইটো মই আপোনালোকক আজিৰ ভিডিঅ'ত জনাম। প্ৰথমতে আপোনালোকে এইটো ৱেবছাইটলৈ আহিব লাগিব www.gihmdelhi.in এইটো ৱেবছাইটত অহাৰ পিছত এনেকুৱা আপোনালোকে ইন্টাৰফেচটো দেখা পাব। ইয়াৰ পিছত আপোনালোকে ইয়াত দেখা পাইছে COVID-19 প্ৰিভেনচন Awareness and Prevention Course Free এইটোত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত এনেকুৱা আকৌ ইন্টাৰফেচ দেখা পাব Free Course COVID-19 Awareness and Prevention Course এইটোত আপোনালোকে আকৌ ক্লিক কৰিব। ইয়াৰ ওপৰত ক্লিক কৰিব। ইয়াৰ পিছত COVID-19 Awareness and Prevention Course Free ইয়াত আকৌ ক্লিক কৰিব Enroll Now। ইয়াৰ পিছত ইয়াত আপোনালোকে আপোনালোকৰ ইমেইল আইডি আৰু পাছৱৰ্ড দি সাইন ইন কৰিব লাগিব। আৰু তো মই প্ৰথমতে ইমেইল আইডি আৰু পাছৱৰ্ড দি সাইন ইন কৰি লৈছো। তো আপোনালোকে প্ৰথমতে সাইন আপ কৰি ল'ব যদি আগতে কৈ সাইন ইন কৰি টকা নাই আপোনালোকে প্ৰথমতে সাইন আপ এই অপচনটোত ক্লিক কৰি ল'ব আৰু আপোনালোকে ইমেইল আইডি দ্বাৰা এইটো লগইন কৰি ল'ব। ইয়াৰ পিছত আপোনালোকে আপোনালোকৰ নামটো দি ইয়াত পাছৱৰ্ড ইমেইল আইডি লিখি আপোনালোকে ৰেজিষ্টাৰত ক্লিক কৰি ল'ব। ইয়াৰ পিছত আপোনালোকে দেখা পাব an activation email has been sent to your email address, also check in spam folder। তো আপোনালোকে আপোনালোকৰ ইমেইল এড্ৰেছটো জিমেইলত গৈ আপোনালোকে এইটো ওপেন কৰিব লাগিব আৰু আপোনালোকে এক্টিভেশ্যন কৰিব লাগিব আপোনালোকৰ একাউণ্টটো এক্টিভেশ্যন কৰিব লাগিব। তো মই এতিয়া জিমেইলত গৈ দেখাই আছো। তো এইটো ইমেইল আহিছে কনফাৰ্ম your account GIHM Delhi। তো এইটো ইমেইল আহিছে আপোনালোকে চাব পাৰে we need to verify that this is your email address, please click the link below to confirm your account। ভিডিঅ'ত আপোনালোকে কনফাৰ্ম একাউণ্টত ক্লিক কৰিব। তাৰ পিছত ইয়াত দেখা পাব successfully activated your account। ইয়াৰ পিছত তলত আপোনালোকে আকৌ নতুন পাছৱৰ্ড আৰু কনফাৰ্ম নিউ পাছৱৰ্ড দি আপোনালোকে সেভ কৰিব লাগিব। তাৰ পিছত আপোনালোকে সেভত ক্লিক কৰি দিব। ইয়াৰ পিছত আপোনালোকে দেখা পাব মোবাইল নম্বৰ মিছিং, প্লিজ আপডেট ইয়োৰ মোবাইল নম্বৰ বিফৰ টেকিং অৰ কন্টিনিউইং কোৰ্স। তো ইয়াত আপডেট মোবাইল নম্বৰত ক্লিক কৰিব। মোবাইল নম্বৰ ক্লিক কৰি ইয়াত আপোনালোকে মোবাইল নম্বৰটো লিখি সেভ কৰি দিব। ইয়াৰ পিছত ক্ৰছ মাৰ্কত ক্লিক কৰি দিব। ওপৰত ক্লিক কৰাৰ পিছত আপোনালোকে দেখা পাব গো টু কোৰ্স ইয়াত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকে ফ্ৰী কোৰ্স ইয়াত আপোনালোকে ক্লিক কৰিব। আকৌ ফ্ৰী কোৰ্সত ক্লিক কৰাৰ পিছত আপোনালোকে এনৰোল নাওত ক্লিক কৰি দিব। এনৰোল নাওত ক্লিক কৰাৰ পিছত গো টু কোৰ্স ইয়াত ক্লিক কৰি দিব। তো দেখা পাইছে মই অলৰেডি এনৰোল হৈ গৈছো। তাৰ পিছত গো টু কোৰ্সত ক্লিক কৰিম। গো টু ক্লিক কৰাৰ পিছত ক্লিক হিয়াৰ টু গো টু কোৰ্স কেটালগ ইয়াত ক্লিক কৰি দিম। তো ইয়াৰ পৰা আপোনালোকে এই COVID-19 সাৰ্টিফিকেটখনৰ এৱাৰনেছ সাৰ্টিফিকেটখনৰ বাহিৰে বিভিন্ন কোৰ্স আপোনালোকে ইয়াৰ পৰা ডাউনলোড কৰি ল'ব পাৰে। ইয়াত এক্সাম দি আপোনালোকে ইয়াত লগতে পইচা পে কৰিব লাগিব আপোনালোকে সাৰ্টিফিকেটৰ বাবদ বিভিন্ন এমাউন্ট আছে। তো সেইখিনি যদি লাগে আপোনালোকে ইয়াত ক্লিক কৰি চাই ল'ব পাৰে কি কি কোৱালিফিকেশন লাগে। প্ৰত্যেকটো ক্ষেত্ৰত বেলেগ বেলেগ দিয়া আছে, বিভিন্ন কোৰ্স আছে ইয়াত। ইয়াৰ পিছত আপোনালোকে মাই কোৰ্স লেফট সাইডত থকা যেটো মাই কোৰ্স অপচন আছে সেইটোত আপোনালোকে ক্লিক কৰিব। এইটোত ক্লিক কৰাৰ পিছত আপোনালোকে COVID-19 Awareness and Prevention Course Free এইটোত আপোনালোকে লেসন কিছুমান 10টা লেসন 7টা লেসন আছে এইকেইটা আপোনালোকে ইয়াৰ পৰা পঢ়িব লাগিব। কিছুমান আৰু আপোনালোকক ইজি কোৱেশ্চন দিব আৰু তাৰ পৰা 50% আপোনালোকে শুদ্ধ উত্তৰ দিব লাগিব। তেতিয়া আপোনালোকে সাৰ্টিফিকেটখন ডাউনলোড কৰি ল'ব পাৰিব। তো ইয়াত আপোনালোকে লেসন আছে তাত আপোনালোকে ইন্ট্ৰডাকশন টু COVID-19 এনেকুৱা 7টা আছে। সেই 7টাত আপোনালোকে ৰিডত ক্লিক কৰিব। ৰিডত ক্লিক কৰাৰ লগে লগে অলপ টাইম ল'ব। তো আপোনালোকে যদি সব ওপেন হৈ আছে ইয়াত আপোনালোকে এনেকুৱা আহিব স্কিপ কৰি কৰি যাব। আপোনালোকে পেজবিলাক স্কিপ কৰি যাব। আপোনালোকক ইজি কোৱেশ্চন সুধিব তো আপোনালোকে এনেকুৱা স্কিপ কৰি যাব। তো আপোনালোকে অকল ৰিডত ক্লিক কৰিব আৰু ক্ৰছ মাৰ্কত ক্লিক কৰি দিব। যদি আপোনালোকে পঢ়িব নিবিচাৰে তেতিয়া কমপ্লিটেড হৈ যাব। সব কমপ্লিটেড হৈ গৈ আছে। আপোনালোকে যদি পঢ়িব বিচাৰে আপোনালোকে পঢ়ি ল'ব কাৰণ এইটো এৱাৰনেছৰ কাৰণে এই সাৰ্টিফিকেটখন দিয়ে। তো আপোনালোকে মানুহক সজাগ কৰিব পাৰিব। তো কমপ্লিটেড হৈ গ'ল। ইয়াৰ পিছত এটেম্প কুইজত ক্লিক কৰিব। এতিয়া কিছুমান প্ৰশ্ন সুধিব তাৰ পিছত আপোনালোকে ষ্টাৰ্ট কুইজত ক্লিক কৰি দিব। ইয়াত 50% এনসাৰ দিব লাগিব। তো দি মেইন তো কুৱেশ্চনটো প্ৰথমতে ইয়াত আৰম্ভ হৈছে দি মেইন মোড অফ ট্ৰান্সমিশন আৰ। তো প্ৰথম কুৱেশ্চনটো ট্ৰাই কৰিছো মই অলপ টাইপ কৰি দিছো। নেক্সট ক্লিক কৰিছো। 2 নম্বৰ কুৱেশ্চন the first case of novel coronavirus was identified in Shanghai Wuhan এইটো
তাৰপিছত সেভত ক্লিক কৰি দিছোঁ ট্ৰান্সমিশ্যন কেন অকুৰ তো চাওক মই 10টা কুৱেশ্যন কৰিছোঁ আৰু তাৰ পৰা 7টা শুদ্ধ হৈছে 2টা ৰং এনসাৰ বুলি দেখাই আছে আৰু ৰিজাল্ট মোৰ 5 দেখাই আছে আপোনালোকে এনেকুৱা আপোনালোকৰ বেলেগ বেলেগ কুৱেশ্যন সুধিব আপোনালোকে আইডিয়া কৰি উত্তৰবিলাক দিব গেছ কৰি আপোনালোকে পঢ়ি ল'ব পাৰে এৱাৰনেছৰ কাৰণে তাৰপিছত ক্ৰছ মাৰ্কত ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াত চাৰ্টিফিকেটত ক্লিক কৰি দিব চাৰ্টিফিকেটত ক্লিক কৰাৰ পিছত আপোনালোকৰ চাৰ্টিফিকেটখন পাই যাব তো চাব পাৰে দিছ ইজ টু চাৰ্টিফাইড ডেট তো মোৰ নামটো ইয়াত আহি গৈছে মই দেখাই আছোঁ has completed the course on COVID-19 awareness prevention আৰু প্ৰতিবাদ was ইয়াত আপোনালোকে এই চাৰ্টিফিকেটখন পাই যাব তো ইয়াত আপোনালোকে ডাউনলোড চাৰ্টিফিকেটত ক্লিক কৰি এখন ডাউনলোড কৰি ল'ব পাৰে আৰু এইখন এৱাৰনেছৰ কাৰণে বেলেগ কোনো স্পেচিয়েল কামত নাহে অকল এটা এৱাৰনেছৰ কাৰণে আপোনালোকে বনাব পাৰে যদি ভিডিঅ'টো ভাল পায় প্লিজ ভিডিঅ'টো লাইক কৰিব আৰু কমেণ্ট কৰি জনাব ভিডিঅ'টো কেনে পালে যদি নোৱাৰে আপোনালোকে ভিডিঅ'টো আকৌ চাই ল'ব যদি নতুনকৈ চাইছে মই চেনেলটো এতিয়া ছাবস্ক্ৰাইব কৰি ল'ব যাতে ভৱিষ্যতে এনেকুৱা ভিডিঅ' নটিফিকেশ্যন পাব পাৰে তেওঁলোকে বিভিন্ন জব আপডেট আৰু বিভিন্ন ইম্পৰ্টেণ্ট ভিডিঅ' আপোনালোকৰ বাবে এই চেনেলটোৰ জৰিয়তে আপোনালোকৰ বাবে লৈ অহা হয় গতিকে চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভিডিঅ'টো আপোনালোকৰ সকলো বন্ধু বান্ধৱীৰ ওচৰলৈ শ্বেয়াৰ কৰিব তো ডাউনলোড চাৰ্টিফিকেটত ক্লিক কৰিব ডাউনলোড চাৰ্টিফিকেট ক্লিক কৰাৰ পিছত আপোনালোকে এখন ডাউনলোড কৰি ল'ব পাৰিব এনেকুৱা দেখা পাব আপোনালোকে ডাউনলোড ক্লিক কৰি দিব তো দেখা পাইছে আপোনালোকে মোৰ চাৰ্টিফিকেটখন ডাউনলোড হৈ গৈছে আৰু একেলাই ডাউনলোড হৈ গৈছে তো ভিডিঅ'টো চোৱাৰ কাৰণে ধন্যবাদ কালি আকৌ পুনৰ এটা নতুন ভিডিঅ'ত লগ পোৱাৰ কাৰণে জনাই আহিছোঁ আপোনালোকৰ দিনটো শুভ হওক তাৰ কাৰণে জয় হিন্দ জয়